good Charleston! Jolly Sad, Jolly Boy! From good Charleston! সমিতিৰ তৰফৰ পৰা আজি আমি সমগ্ৰ সমষ্টিটোত শিৱসাগৰ সমষ্টিটোত বাইক ৰেলীৰ যোগেদি এটা জনজাগৰণ সৃষ্টি কৰিব পৰা চেষ্টা কৰা হৈছে, যাতে জনজাগৰণৰ জৰিয়তে এটা জনমত সৃষ্টি হয় যাৰ বাবে চৰকাৰে এই যি স্বেচ্ছাচাৰী নীতিবিলাক গ্ৰহণ কৰিছে। ইয়াৰ আগতে আমি দেখিলোঁ নিৰ্বাচন কমিশ্যন অসমলৈ আহিল, অসমত আহি সকলো জাতি জনগোষ্ঠীয় দল সংগঠন সকলোৰে লগত তেওঁলোকৰ মতামত গ্ৰহণ কৰিলে। আমি অভিযোগ কৰিছিলোঁ, আমি আপত্তি কৰিছিলোঁ, আমি বিৰোধাচন কৰিছিলোঁ, কিন্তু এই সকলোবিলাক বিৰোধাচন আমাৰ আপত্তিক আওকাণ কৰি তেওঁলোকে যিখন খচৰা প্ৰস্তুত কৰিলে বা প্ৰকাশ কৰিলে, এই খচৰাখনত দেখিছোঁ আমি খিলঞ্জীয়াৰ পৰিপন্থী। আৰু আমি যিবিলাক দাবী জনাইছিলোঁ যে 2001 চনৰ লোকপিয়লৰ ভিত্তিত যি খচৰা প্ৰস্তুত কৰিছে এয়া কেতিয়াও মানি লোৱা নহ'ব। আৰু আমি কৈছিলোঁ যে এখন সুস্থ বা শুদ্ধ NRC প্ৰকাশ পোৱাৰ পূৰ্বতেই ডিলিমিটেশ্যনৰ প্ৰক্ৰিয়াটো অসমত আৰম্ভ কৰাটো এটা অগণতান্ত্ৰিক প্ৰক্ৰিয়া। এই অগণতান্ত্ৰিক প্ৰক্ৰিয়া আজি আমি সমষ্টি বিলুপ্তিকৰণৰ প্ৰতিবাদ জনাই আজি আমি বাইক ৰেলী প্ৰতিবাদ লৈছোঁ। আৰু আমি এটা কথা ক'ব বিচাৰিছোঁ, আহোম বিধায়ক বুলি তেওঁলোকে যি দম্ভালি মাৰি আছে, কেইজনমান বিধায়কে সুশান্ত বৰগোহাঁকে হওক ধৰক বা যোগেন মোহনে হওক বা তপন গগৈয়ে হওক বা তৰংগ গগৈ হওক বা চক্ৰধৰ গগৈ হওক, তেওঁলোকে আহোম বিধায়ক বুলি সেনেকৈ দম্ভালি মাৰি আছে। তেওঁলোকে আহোম জনগোষ্ঠীটোৰ কাৰণে কি কৰিলে? আজি হিমন্ত বিশ্ব শৰ্মা ভৰিত ধৰি তেওঁলোকে আহোম নেতৃত্ব লৈছে, ইয়াতকৈ লজ্জাজনক কথা নাই। আৰু তেওঁলোকে এটা কথা কৈ আছে, সেইদিনা পবিত্ৰ মাঘেৰিতা মাঘেৰিতাই কৈছে তিনিজন গগৈ লগ হ'ল। আৰে তিনিজন হওক, চাৰিজন হওক, পাঁচজন হওক, তাত ক'বলগীয়া কথা নাই। কিন্তু তেওঁলোকে সমালোচনা ধাৰাবাহিক প্ৰতিবাদ, বহুখিনি আমাৰ গণ অৱস্থান কাৰ্যসূচী ৰূপায়ণ হ'ল। এতিয়া আমাৰ আজি প্ৰতিবাদী কাৰ্যসূচী আমাৰ বাইক ৰেলী, ইতিমধ্যে আমি ঘোষণা কৰিছিলোঁ ধাৰাবাহিকভাৱে আমাৰ কাৰ্যসূচী চলি আছে, আমাৰ স্থিতি স্পষ্ট আছে, আমি নিজৰ স্থিতিত আছোঁ, আমি অটল থাকিম। আমাৰ অসম উজনি অসমৰ বিশেষকৈ দুটা সমষ্টি কৰ্তন কৰা আমি তীব্ৰ বিৰোধিতা কৰিছোঁ। আমি ভাবিছোঁ যে সেইকেইটা সমষ্টি ঘূৰাই দিয়াৰ ব্যৱস্থা কৰিব লাগে। ইয়াৰ লগে লগে শিৱসাগৰ জনগাঁথনি পৰিৱৰ্তন কৰি শিৱসাগৰ সমষ্টিটো বুলি নহয়, শিৱসাগৰ নগৰখনৰ এটা সম্পূৰ্ণভাৱে ফালি লৈ তেওঁলোকে ডিমৌ সমষ্টিৰ যুজবস্তি অন্তৰ্ভুক্ত কৰিছে। আমি তেনে লক্ষ্য কৰিছোঁ, আমাৰ তাত তথ্য আছে, শিৱসাগৰ যিকেইজনে প্ৰতিনিধিত্ব কৰিছে বিভিন্ন সমষ্টিত, তেওঁলোকৰ আমি নাম ক'ব বিচৰা নাই, সকলোৱে জানে। তেখেতলোকে নিজে বহি নিজৰ প্ৰত্যেক কম্পতিক যেনেকৈ যেনেকৈ ভাগ কৰে বিভিন্ন, তেওঁলোকে তেনেকৈ শিৱসাগৰ গোটেই মানচিত্ৰখন লৈ তেওঁলোকে নিজৰ নিজৰ জেগাৰ কোনটো সমষ্টি বা কোনটো পঞ্চায়তলৈ তেওঁলোকৰ সুবিধা হ'ব, ৰাজনৈতিকভাৱে তেওঁলোকৰ সুবিধা হ'ব, সেই পঞ্চায়তবিলাক নিজৰ নিজৰ জেগাত ভৰাই লৈ তেওঁলোকে ভাবিছে যে যুগ যোগান্তৰ কাৰণে তেওঁলোকে শাসন, তেওঁলোকে কেতিয়াও সম্ভৱ। যি উজনি অসমৰ যিকেইটা সমষ্টি ইতিমধ্যে কৰ্তন কৰাইছে, আমগুৰি আৰু লাহোৱাল সমষ্টি, ঠিক সেইদৰে শিৱসাগৰৰ সমষ্টিটোৰ ওপৰত যিটো অন্যায় কৰা হৈছে, ওচৰৰ দাঁতি কাষৰীয়া যিকেইটা পঞ্চায়ত, 7টাকৈ পঞ্চায়ত, একেবাৰে শিৱসাগৰ নগৰৰ উপকণ্ঠ অঞ্চলত শিৱসাগৰ নগৰত লাগি থকা যিকেইটা পঞ্চায়ত সেইকেইটাও কাটি পেলোৱা হৈছে। ঠিক সেইদৰে আমাৰ SP অফিচৰ পৰা আৰম্ভ কৰি সকলো নগৰ মহল পঞ্চায়তটোতে পৰে, আৰু এই পঞ্চায়তটো আমাৰ শিৱসাগৰ সমষ্টিৰ পৰা কাঢ়ি লৈ যোৱা হৈছে। ঠিক সেইদৰে বেদবাৰী সমষ্টি, যিটো আমাৰ শিৱসাগৰ সমষ্টি হৃদপিণ্ড বুলি কয়, যি হাঁচৰা পঞ্চায়ত, যি চেৰেকাপাৰ পঞ্চায়ত, যি খেলুৱা পঞ্চায়ত, এই সকলোবোৰ দিচাংপাৰ পঞ্চায়ত, এই সকলোবোৰ শিৱসাগৰ সমষ্টিৰ পৰা আমি ডিমৌ সমষ্টিলৈ আমি এই খচৰাত দেখিছোঁ। ডিমৌ যিটো সমষ্টি তাত খচৰাত আমি তাত নাম দেখিছোঁ। আমি তীব্ৰ প্ৰতিবাদ কৰিছোঁ, আমি কেইদিনমানৰ আগতে অৱস্থান ধৰ্মঘট কৰিছিলোঁ, আৰু শিৱসাগৰ বাকী সকলো দল মত সকলো আহি এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিলে। আজিও আমি গোটেই সমষ্টিটো সামৰি যাতে এই শিৱসাগৰ এই 108 নং শিৱসাগৰ বিধানসভা সমষ্টিত কোনেও যাতে এই শাসনাধীশ চৰকাৰখনে অন্যায় কৰিব নোৱাৰে, তাৰ আমি এটা জনমত গঠন কৰিবৰ বাবে, ৰাজ্যৰ মতত সজাগতা সৃষ্টি কৰিবৰ বাবে আমি আজি